Good evening friends. আজি ভিডিওটো এনেদৰে আৰম্ভ কৰিছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে, আমাৰো ভালে। আজি সন্ধিয়া সময়ত আমি ওলাই আহিছোঁ অকণমান, দিনটো ভিডিও কৰিবলৈ নহ'লেই ইয়াতে আৰম্ভ কৰিছোঁ। স্বাগতম জনাইছোঁ আপোনালোকক, চাই থাকিব ভিডিওটো শেষলৈকে। ये टाइमिंग उसका एसी का टिकट हो गल टिकट हो गल नॉन एसी स्लीपर का कटेगा आपका 11 बजे से टिकट टिकट काटी हो घराले আকৌ কোনটো মিঠাই খাবা দেখুৱাই দিয়া। আজি খালি দেখোন, এইটো খাবা। বিশাল মার্কেটে আমাদের বিশাল সমাজের থাকে, তাহলে অতি সত্তর আমাদের কাস্টমার সার্ভিসে যোগাযোগ করুন। বিশাল এইখন হৈছে এম বাজাৰ, ইয়াতে আমি এতিয়া সোমাম। সৰু সুৰা বস্তু দুটামান ল'বলৈ আছে, লৈ লওঁ। ভিতৰততো ভিডিঅ' কৰিব পৰা নহ'ব, ভিতৰতো নেদেখাওঁ। ঠিক আছে, চাই থাকিব ভিডিঅ'টো। নমস্কাৰ বন্ধুসকল, হাই ফ্ৰেণ্ডছ, হাই দোস্ত। আজি আমি আহি পালোহি, আমাৰ মন পচন্দ মিঠাইটো খালোঁ। আৰু আজি বিহুত আমি আইতা ঘৰলৈ যাম নহয়, সেইকাৰণে আমি টিকেট কাটিলোঁ। আৰু মায়ে জানো কিবা শ্বপিং কৰি আহিছে। আৰু এতিয়া মায়ে ভাত বনাব। এতিয়া মই আহি পিনি অকণমান পঢ়িলোঁ, তাৰপিছত এতিয়া মায়ে ভাত বনাব। তুমি অকণমান কিবা এটা কৈ দিয়া। আমি এতিয়া আপুনি এই ট্ৰেইনৰ ষ্টেচনলৈ গৈছিলোঁ, আপোনালোকে দেখিলে। ষ্টেচনটো আগতে এদিন আগৰ ভিডিঅ' এটাত আমি দেখাইছোঁ কাৰণে মই বাৰে বাৰে দেখুৱাবলৈ বেয়া পালোঁ। ষ্টেচনটো দেখুওৱা নহ'লে। টিকেট কটা হৈ গ'ল, এতিয়া বিহুত ঘৰলৈ যাব লাগে। আৰু সেই অকণমান বজাৰো আছিলে, বেছি নহয়, সৰু সুৰা বস্তু দুটামান কিনিব আছিলে, তাক ল'লোঁ। তো বেটাই কিবা এটা খাওঁ বুলি ক'লে, তাৰ মনৰ পচন্দৰ বস্তু খালে আৰু। তাৰপিছতে আহিলোঁ। এতিয়া আহি বেটাই ফ্ৰেছ হৈ অকণমান পঢ়িলে, আৰু তাৰপিছত এতিয়া বেটা ভাগৰো লাগিছে, সেইকাৰণে এতিয়া মই ভাত বনাবলৈ যাওঁ। আজি মই কিবা এটা ৰেচিপি আপোনালোকৰ আগত শ্বেয়াৰ কৰিম বুলি ভাবিছিলোঁ শ্বেয়াৰ কৰিয়ে দিওঁ। ইমান ভালকৈ বনাব নাজানো, তথাপিও মই এতিয়া পাকঘৰলৈ যাওঁ, কি বনাওঁ আপোনালোকে চাই থাকিব। আৰু এটা কথা সোধা আকৌ, আমাৰ চেনেলটো চাই, আমাৰ ভিডিঅ'বিলাক চাই কেনে লাগিছে, যদি ভাল আৰু কিন্তু ছাবস্ক্ৰাইবটো আকৌ কৰি দিব না, মোক বেছি ভাল লাগে। এতিয়া চাই থকাসকলেতো ছাবস্ক্ৰাইব কৰিয়ে থৈছে, আৰু আজি যিজনে নতুনকৈ চাইছে তেওঁ ছাবস্ক্ৰাইব কৰি দিব, আৰু লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব। এইটো ভিডিঅ' ভাল লাগে তেতিয়া লাইক শ্বেয়াৰ এইবোৰতো তুমি কৰিয়ে দিলা না। ঠিক আছে, প্ৰথমে মই আলু আৰু চজিনাখিনি ফ্ৰাই কৰি লৈছোঁ। এনেদৰে অলপ সময়ৰ কাৰণে ফ্ৰাই কৰি লওঁ। ফ্ৰাই কৰা হৈ গ'ল, এতিয়া মই কাঢ়ি থ'ম। একেখন কেৰাহীতে মই আকৌ তেল অকণমান দিলোঁ, তাৰপিছত জিৰা দিছোঁ আৰু তেজপাত এখিলা দিছোঁ। খিলা নহয় আৰু অলপ কমকৈ দিছোঁ। তাতে হালধি দিছোঁ, মই তেলতে প্ৰায় হালধি দিওঁ। তাৰপিছতে মিক্স মছলা অকণমান দিছোঁ। এতিয়া মই বনাই থোৱা পেষ্টটো, সৰিয়হ আৰু বিলাহী পেষ্টটো ইয়াতে দি দিম। তাত অকণমান পানী মিক্স কৰি দিছোঁ। এতিয়া ভালদৰে মিক্স কৰি
অলপ সময় উতলিবলৈ দিম আৰু কেঁচা ভাতটো গ'লে ভাল লাগিব নহ'লে কেঁচা গোন্ধটো থাকি গ'লে খাবলৈ ভাল নালাগে অলপ সময় ঢাকন দি মই উতলাম ভালদৰে উতল অহাত মই চজিনা আৰু আলুখিনি দি দিম এতিয়া মই সোৱাদ অনুসৰি নিমখ দিছোঁ নিমখ দি ভালদৰে এতিয়া লৰাই আৰু অকণমান পানী দিম আৰু গ্ৰেভি কৰিম অকণমান মই গৰম পানী ব্যৱহাৰ কৰিম এয়া মোৰ তৈয়াৰ হৈ গ'ল চজিনাৰ আঞ্জা মই এনেদৰে পৰিৱেশন কৰিছোঁ আপোনালোকে এনেদৰে বনাইনে জনাবচোন